সুপ্ৰভাত গুড মৰ্নিং গাইজ আজি বৰষুণ যিহেতু বৰষুণৰ বতৰ ইমান ধুনীয়া বতৰ দেখিব পাইছে ইমান ধুনীয়া বতৰ কাহ হৈ আছে কাহত কথা ক'ব পৰা নাই চ' আমি অলপমান বৰষুণৰ বতৰত কি কৰিম অকণ ওলাই যাওঁ আউটিঙত যাওঁ আপোনালোকৰ ভিডিঅ' দেখাই আছোঁ দেই আপোনালোকে মোৰ লগত থাকিব এয়া আমি ওলালোঁ আউটিঙত বৰষুণত ভিজি ভিজি যাম দেই গাইজ এয়া গাইজ দেখিছে আপোনালোকে আমি বৰষুণত তিতি স্কুটিত গৈ আছোঁ কালি যিহেতু ইমান গৰম ইমান ৰ'দ এইটো কাৰণে আজি যিয়ে নহওক ঠাণ্ডা পেলাবলৈ বৰষুণত ভিজি ভিজি আহিছোঁ দেই আমি So friends, eya Khamrenga hill palu ami Khamrenga hill. So friends, eya borokhun sak man borokhun di ase ami ahi palu Khamrenga hill eya surprise jaga to eya bahut bosor khuni he asu kintu ahi poa nai aji borokhunote ahi golu. মানিমুনি মই আহিয়ে মোৰ চকুটো পৰিছে মানিমুনিতে এই মানিমুনি মই উঠাব লৈছোঁ আৰু পৰিয়ে যাম নেকি বঢ়িয়া কিমান ধুনীয়া মনোমোহা পৰিৱেশ একদম বৰষুণেৰে উপচি পৰিছে তাতে আকৌ খেৰৰ ঘৰ এইটো ঘৰটো নহয় জাষ্ট খেৰৰ এইটো জুপুৰি আপোনালোকে আহি চাব বিৰাট ধুনীয়া লাগিছে মানে সৌন্দৰ্য চাৰিওফালে প্ৰকৃতিৰ গছ গছনি ফুলবিলাক তাতে আকৌ বৰষুণৰ টোপাল ইমান ভাল লাগিছে চাই পেলাই ইয়াহু আমি আহি পালো একদম বৰষুণ এয়া মেটেকা ফুল আৰু মই ইমান মানিমুনি দেখিছোঁ মেটেকা দেখিছোঁ ভাবিছিলোঁ বৰষুণ নাথাকিলে মই এইবোৰ ছিঙি লৈ যাম কিন্তু নাই মই একো ল'ব নোৱাৰিম এতিয়া যিহে বৰষুণ দি আছে আমি কটাৰী আনিব পাহৰি গ'লোঁ দেই এইটো কাৰণে এয়া তিয়হ কেনেকৈ কাটিছোঁ চাওক হাতেৰে আৰু এয়া হাত ধুবৰ কাৰণে পানী জমা কৰি ৰাখিছোঁ এয়া ছাতিত ধুনীয়াকৈ পানী জমা হৈ আছে আমি এতিয়া আমি বিৰাট পিছল ব্ৰিজটো মানে আধা আৰু অকণমান বৰষুণ দিলে ব্ৰিজটো তাৰমানে কি ভাঙি যাব অলৰেডি পানী আহিছে ওপৰলৈকে
ছাবস্ক্ৰাইব কৰি দিব।